নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ জব নিউজ এছাম ইউটিউব চেনেলটোলৈ নতুনকৈ এটা বিভাগত পদ মুকলি হৈছে আৰু এই পদটো ক'ৰ পৰা আহিছে আৰু কিদৰে এপ্লাই কৰিব লাগিব এডুকেশ্যন কোৱালিচন কি বিচাৰিছে লাষ্ট ডে'ট কেতিয়া সেই বিষয়ে এই ভিডিঅ'ত অতি কম সময়ত আলোচনা কৰিম গতিকে ভিডিঅ'টো স্ক্ৰীপ নকৰি শেষলৈকে চাই থাকিব আৰু যিসকল বন্ধু বান্ধৱীয়ে জব নিউজ এছাম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব এই প'ষ্টটো আহিছে জইন ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ ফালৰ পৰা আঠ ছেপ্তেম্বৰৰ পৰা ইয়াৰ অনলাইনৰ পৰাই আৰম্ভ হৈছে আৰু ইয়াৰ লাষ্ট ডেটছে এপ্লাই কৰা বাইছ ছেপ্তেম্বৰ দুহেজাৰ বাইছ আৰু এই প'ষ্টটোৱে কেৱল বেল কেণ্ডিডেটহে এপ্লাই কৰিবই পাৰিব ইয়াৰ প্ৰথম প'ষ্টটো হৈছে নাভিক জেনেৰেল ডিউটি এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে টেন প্লাছ টু অৰ্থাৎ টুৱেলভ পাছ আৰু আপোনালোকে টুৱেলভ পাছ কৰোঁতে টুৱেলভত মেথছ আৰু ফিজিক্স এইকেইটা ছাবজেক্ট থাকিব লাগিব তেতিয়াহে সেই প'ষ্টটোৰ কাৰণে আবেদন কৰিবই পাৰিব নেক্সট প'ষ্টটো হৈছে নাভিক ড'মেষ্টিক ব্ৰাঞ্চ আৰু ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে টেন পাছ বিচৰা প'ষ্টটো হৈছে ইয়ানট্ৰিক আৰু কোৱালিফিকেশ্যন বিচৰা হৈছে টেন পাছ আৰু লগতে ইলেক্ট্ৰিকেল মেকানিকেল ইলেক্ট্ৰনিক টেলিকমিউনিকেশ্যনৰ ডিপ্ল'মা থাকিব লাগিব তেতিয়া সেই প'ষ্টটোৰ কাৰণে আপুনি এপ্লাই কৰিব পাৰিব বয়সটো দিয়া আছে ওঠৰ বছৰৰ পৰা বাইছ বছৰ বয়সলৈকে আৰু যিসকল এছ টি এছ টি তেওঁলোকক গভৰ্ণমেণ্টত অনুসৰি পাঁচ বছৰ এ চিলেকশ্যন দিয়া হৈছে আৰু যিসকল অ' বি এছ চি তেওঁলোকক তিনিবছৰ এ চিলেকশ্যন দিয়া হৈছে কেটেগৰী ৱাইজ অনুসৰি প'ষ্টবোৰ ভাগ কৰি দিয়া আছে নাভিক জেনেৰেল ডিউটিত ট'টেল প'ষ্টে দুশ পঁচিছটা নাভিক ড'মেষ্টিক ব্ৰাঞ্চ ট'টেল প'ষ্ট চল্লিছটা য়ানিকত য়ান্ত্ৰিক মেকানিকেল আছে ষোল্লটা য়ানিক ইলেক্ট্ৰিকেল আছে দহটা য়ান্ত্ৰিক ইলেক্ট্ৰনিকেল আছে ট'টেল প'ষ্ট নটা যদি আপোনালোকৰ কোৱালিফিকেশ্যন মিলে তেতিয়াহ'লে এই প'ষ্টবিলাৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ এডভাৰটাইজমেণ্টখন ভিডিঅ'টোৰ তলত দিম আপোনালোকে তাত গৈ ভালদৰে চাব পাৰিব